পোৱা সিহঁত ক'ত পেলাই আছ তহঁতি ভাই শুই আছে দেখা নাই নেকি এই কোন ভাই বে দাম নেজানো দ্য মোষ্ট ইণ্টাৰেষ্টিং এণ্ড এণ্টাৰটেইনিং কেৰেক্টাৰ এণ্ডি আমিৰ ওচৰ এটাই অই গাড়ী বকনি এটা কা নাম শুনকে দুশ্মন দি কাপ্তাই কই গেলা তুমি লোক আসামিজ মে বল দিয়া হিন্দি নাই জানতে হতা चुप केला दुश्मन नहीं कपेगा तुम लोगों का हड्डी कपेगा ए बी सी डी मुंडा मैम डी टुक किया ते पुती दी की मैं तो माया বাটত যোৱা ছোৱালীকেইজনীক অভদ্ৰামী কৰিব আহিছে সেইকাৰণে তোক ধুইছো চুৰ কৰিলে ইহঁতি আৰু ফচিলো আমি অ' ভাই ইহঁতৰ কামত যে আমাৰ হাত ভৰি একো নাই লৈ যোৱা ইহঁতক লৈ যোৱা ইহঁতক লৈ গৈ তুমি ধোৱা নে মেলা তোমাৰ ইচ্ছা লৈ যোৱা গুড তহঁতি অ' ভাই এই ভাই অ' ভাই নোযোৰ আমাৰ যে ইয়াত দাদাগিৰি নচলিব দাদাগিৰি ডালটো আমি বেলেগত চলাব লাগিব ব'লে যাম ব'লে